নমস্কাৰ, মই বিৰুজ্যোতি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই চেনেলটোত ইতিমধ্যে বহুকেইটা লোন সম্পৰ্কীয় ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আজি মই এই ভিডিঅ'টোত 10টা গোল্ডেন ৰুলৰ বিষয়ে ক'ম। সেই ৰুলকেইটা যদি আপোনালোকে ফ'ল' কৰে তেতিয়াহ'লে 90% আপোনালোকে লোন পাবলৈ সক্ষম হ'ব। প্ৰথমতে মই 10টা ৰুললৈ যোৱাৰ আগতেই মই আপোনালোকক কৈ ল'ব বিচাৰিছোঁ যে যদিহে আপোনালোকৰ প্ৰয়োজন হোৱা নাই, অপ্ৰয়োজনীয়ভাৱে কোনো কাৰণতে আপোনালোকে লোন নল'ব। লোন মানে এইটো নহয় যে আপুনি যিটো পইচা ল'ব সেইটো ঘূৰাই দিব লাগিব। আপোনালোকে সকলোৱে জানে তাত এটা ইণ্টাৰেষ্ট থাকে, সুদ থাকে, সুদসহ আপুনি ৰিটাৰ্ণ কৰিব লাগিব। গতিকে অপ্ৰয়োজনীয় কাৰণত কেতিয়াও কোনেও লোন নল'ব। লোন বহুত মাৰাত্মক হয়। কিন্তু যদিহে আপোনালোকে ব্যৱসায় কৰিম বুলি ভাবিছে আৰু ব্যৱসায়ৰ সঠিক আপোনাৰ ধাৰণা আছে, তেতিয়াহে আপোনালোকে লোন লওক। গতিকে আহকচোন জানো আমি কিনো সেই 10টা গোল্ডেন ৰুল, কিকেইটানো আমি ফ'ল' কৰিব লাগিব যাৰ জৰিয়তে আমি লোন ল'বলৈ সহজ হ'ব। নম্বৰ 1, ভাল ক্ৰেডিট স্ক'ৰ বজাই ৰাখক। চাওক, ঋণৰ বাবে আমাৰ চবতকৈ প্ৰয়োজনীয় বস্তুটো হ'ল ক্ৰেডিট স্ক'ৰ, ইংৰাজীত চিভিল স্ক'ৰ বুলি যিটো কোৱা হয়। চিভিল স্ক'ৰ অতি গুৰুত্বপূৰ্ণ। সময়মতে আপোনাৰ যি বিল আছে বিল পৰিশোধ কৰক, আপোনাৰ ক্ৰেডিট ব্যৱহাৰ কমকৈ ৰাখক আৰু ইতিবাচক ক্ৰেডিট ইতিহাস বজাই ৰাখিবলৈ আপোনালোকে অপ্ৰয়োজনীয় যিবিলাক লোন সেই লোন লোৱাৰ পৰা আঁতৰি থাকক। ঋণৰ উদ্দেশ্য স্পষ্টভাৱে নিৰ্ধাৰণ কৰক আৰু আপুনি যি ধন ল'ব, ঋণ ল'ব, সেই পইচা কেনেদৰে ক'ত ব্যৱহাৰ কৰিব সেই গোটেইখিনি কথা বুজাবৰ কাৰণে আপুনি সাজু থাকক। কাৰণ ঋণদাতাসকলে বেংকেই হওক বা বিভিন্ন ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনেই হওক, তেওঁলোকে জানিব বিচাৰে যে আপুনি ঋণৰ যিটো পইচা লৈছে সেই পইচাটো ক'ত ব্যৱহাৰ কৰিব, তাৰ এটা সুচিন্তিত পৰিকল্পনা আপোনাৰ তাত আছেনে নাই তেওঁলোকে জানিব বিচাৰে। গতিকে তাৰ কাৰণে আপুনি আগতীয়াকৈ প্ৰিপেয়াৰ হৈ থাকক। নম্বৰ 3, এটা সুপৰিকল্পিত প্ৰজেক্ট তৈয়াৰ কৰক, যাৰ জৰিয়তে আপুনি লোন কেনেদৰে মাৰিব, কি ব্যৱসায় কৰিব, বিজনেছ মডেলটো আপোনাৰ কি হ'ব, যদি ফাৰ্ম লোন কৰে আপুনি ক'ত ক'ত খৰচ কৰিব, কেতিয়া আপোনাৰ ৰিটাৰ্ণ আহিব, গোটেইখিনি কথা আপুনি সামৰি পেলাই এটা প্ৰজেক্ট ৰিপৰ্ট তৈয়াৰ কৰক। নম্বৰ 4, সুস্থিৰ আয় প্ৰদৰ্শন কৰক। তাৰমানে কি, আপুনি ঋণ ল'ব, কি ব্যৱসায় কৰিব সেইখিনিতো প্ৰদৰ্শন কৰিব লাগিবই। তাৰ লগে লগে আপুনি ইনকাম টেক্স ৰিটাৰ্ণ ফাইল প্ৰস্তুত কৰক। আমি বহুতেই জানো কেনেকৈ টেক্স ৰিটাৰ্ণ কৰে, কিন্তু আমি বহুতে নাজানো যে আমাৰ ইনকাম বেছি হ'লেহে আমি ইনকাম টেক্স ৰিটাৰ্ণ ফাইল কৰিব পাৰোঁ। এনে নহয়, আপুনি ইনকাম যদি বছৰত 1 লাখো হয় তেতিয়াও আপুনি টেক্স ৰিটাৰ্ণ ফাইল প্ৰস্তুত কৰিব পাৰে। গতিকে এইটো আপোনাক লোন ল'বৰ কাৰণে এইটো লাগেই। আৰু কি ব্যৱসায়ত ইনভেষ্ট কৰিব, তাৰ পৰা কি ধৰণৰ ইনকাম হ'ব, তেনেধৰণৰ এটা সুস্থিৰ আয় প্ৰদৰ্শন কৰক। নম্বৰ 5, ঋণ আৰু আয়ৰ অনুপাত নিয়ন্ত্ৰণত ৰাখক। তাৰমানে চাওক, আপোনাৰ যিমান উপাৰ্জন হয়, এটা মাহত আপোনাৰ যিমান উপাৰ্জন, আপুনি কিমান ঋণ লৈছে আৰু আপুনি কিমানকৈ পে' কৰিব পাৰিব, সেই গোটেইখিনি কথা আপুনি। নম্বৰ 6, প্ৰয়োজনীয় নথিপত্ৰ প্ৰস্তুত কৰক। আমি ঋণ এটা ল'বৰ কাৰণে যিবিলাক নথিপত্ৰ দৰকাৰ হয়, সেই নথিপত্ৰসমূহ যেনে আপোনাৰ পৰিচয় পত্ৰ, বেংকৰ ষ্টেটমেণ্ট, টেক্স ৰিটাৰ্ণ, বিত্তীয় ৰেকৰ্ড সংগ্ৰহ, এইবিলাক আপুনি ৰেকৰ্ড প্ৰস্তুত কৰক। 7, চবতকৈ ইম্পৰ্টেণ্ট, ঋণদাতাৰ সৈতে সম্পৰ্ক গঢ়ি তোলক। চাওক, আপুনি লোন এটা ল'বলৈ গ'লে তেতিয়া আপোনাৰ ইজি হ'ব। য'ৰ পৰা আপুনি লোন ল'ব, ধৰি লওক আপুনি বেংকৰ পৰা লোন ল'ব। বেংকৰ পৰা লোন ল'লে কথাটো কি হ'ল, বেংকৰ মেনেজাৰৰ লগত, তাত থকা এমপ্লয়িৰ লগত আপুনি মত বিনিময় কৰক মাজে সময়ে। আপুনি অতি কমেও সপ্তাহত এবাৰ হ'লেও বেংকত ভিজিট কৰক। তাৰমানে আপুনি এটা কাৰেণ্ট একাউণ্ট খুলিব লাগিব। তাতে লোন ল'বলৈ হ'লে কাৰেণ্ট একাউণ্ট এটা লাগিবই, আপুনি জানেই। তো কাৰেণ্ট একাউণ্ট এটা খোলাৰ পাছত আপুনি কি হ'ব, বিত্তীয় ট্ৰেনজেকশ্যনবিলাক আপুনি অনলাইনত যদিও কৰিব বা বেলেগে যদিও ডিপ'জিট কৰিবলৈ যাব বা উইথড্ৰ কৰিব যাব, কিন্তু সপ্তাহত এবাৰ আপুনি নিজে যোৱাৰ কাৰণে ভাবক, নিজে যাব। আচলতে নিজে গ'লে কি হয়, আপোনাক দেখি থাকিব তেওঁলোকে, আপোনাৰ লগত এটা সুসম্পৰ্ক হ'ব। আপুনি 1000 টকাই লাগিলে জমা কৰিবলৈ যাওক সপ্তাহটোত, বা 2000 টকাই উইথড্ৰ কৰিব যাওক, একো কথা নাই, কিন্তু সপ্তাহত এবাৰ যাবলৈ চেষ্টা কৰক, তেতিয়া আপোনাৰ সহজ হ'ব। আৰু এটা কথা মনত ৰাখিব, আপোনালোকে লোন ল'বলৈ সদায় য'ত ভিৰ কম থাকে, মানুহ কম থাকে, তেনেধৰণৰ বেংকবিলাকতহে আপোনালোকে আবেদন কৰিব, তাতহে একাউণ্ট খুলিব, যদি আপুনি লোনৰ কাৰণে একাউণ্ট খুলিম বুলি ভাবিছে। ভাৰতীয় ষ্টেট বেংক আৰু পাঞ্জাৱ নেশ্যনেল বেংকত বহুত ভিৰ থাকে, কিয়নো তাত চৰকাৰী যিবিলাক কাম কাজ হয় তাতেই হয়। তাতে বহুত মানুহ আহে, আপোনাক চিনি পাবলৈ আপোনালোকৰ কথা পাতিবলৈ সময় নাথাকে, মূৰ দাঙিবলৈ সময় নাথাকে। গতিকে আপোনালোকে এটা কথা মনত ৰাখিব, য'ত ভিৰ কম থাকে যিটো বেংকত, তেনেধৰণৰ বেংকতহে আপুনি একাউণ্ট খোলাৰ ব্যৱস্থা কৰক বা নিশ্চয়তা প্ৰদান কৰক। প্ৰয়োজন সাপেক্ষে আপুনি মৰ্টগেজ দিবলৈকে প্ৰস্তুত থাকক। যিকোনো
মৰ্টগেজ দি যদি আপুনি লোন ল'ব পাৰে, তাৰ যদি ইণ্টাৰেষ্টটো কম থাকে তেনেধৰণৰ লোনো আপুনি ল'ব পাৰে, তেতিয়াহ'লে আপুনি পাবলৈ সুবিধা হয়। নম্বৰ 9, লোন এটা লোৱাৰ আগতে আপুনি 4-5 জেগাত, মিনিমাম 4-5 জেগাত আপুনি লোনটো কম্পেয়াৰ কৰক। আপুনি যিটো লোন ল'বলৈ লৈছে ক'ত ইজিকৈ পায় প্ৰথম চাওক, সোধ-পোছ কৰক। প্ৰতিটো বেংকৰ, প্ৰতিটো ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনৰ যিবিলাক সুদৰ হাৰবিলাক আপুনি জানক, ৰিপে'মেণ্ট কেনেকৈ কৰিব লাগিব সেই বিষয়ে আগতীয়াকৈ জানি লওক। গোটেইখিনি কথা জানিহে আপুনি লোনৰ কাৰণে আবেদন কৰিব, আৰু সেই তাৰ আপোনাৰ ইলিজিবিলিটিখিনি আছেনে নাই, অৰ্হতাখিনি আছেনে নাই, সেইখিনি আপুনি নিজকে চাওক। নম্বৰ 10, স্বচ্ছ আৰু সৎ হওক। আপুনি আগত যদি কিবা ঋণ লৈছিলে সময়মতে পৰিশোধ কৰক। তেওঁলোকৰ আগত স্পষ্টভাৱে কথাখিনি কওক। আপুনি কোনো ধৰণৰ আভুৱা ভৰি কথা ক'ব নালাগে। আপুনি কি কৰিবলৈ বিচাৰিছে, আপোনাৰ ডকুমেণ্টখিনি স্পষ্টভাৱে দাঙি ধৰক। কিয় লোনটো ল'ব বিচাৰিছে গোটেইখিনি কথা কওক। যদিহে কিবা কাৰণত আপুনি দাঙি ধৰা ডকুমেণ্ট ভুৱা ওলায়, তেতিয়াহ'লে লোনটোতো কেঞ্চেল হ'বই, কিন্তু আপুনি আইনী পৰ্যায়লৈকে যাব পাৰে। গতিকে সকলোবিলাক শুদ্ধ আৰু সত্য দিবলৈ চাওক। আৰু মই ভাবোঁ আপুনি যদি এই 10টা আজি মই যি ক'লোঁ, এই 10টা যদি আপুনি গল্ডেন ৰুলছ ফ'ল' কৰে, তেতিয়াহ'লে 90% আপুনি লোন এটা পাবই। বেংকে, মেনেজাৰে আপোনাক মাতি নিব লোন। মই আশা কৰিছোঁ আপোনালোকে কথাখিনি বুজি পালে আৰু জানিলে। আৰু যিসকলে এই ৰুলসমূহ ফ'ল' কৰিম বুলি ভাবিছে বা কৰি আছে, আপোনালোকে কমেণ্ট কৰিব। আৰু যদি কিবা আৰু বুজিবলৈ থাকি গৈছে, জানিবলৈ থাকি গৈছে, তেতিয়াহ'লে নিশ্চয়কৈ কমেণ্ট কৰিব। মই কমেণ্টসমূহৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু আজিলৈ ভিডিঅ'টি মই ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।